হেল্লো ফ্রেন্ডস, গুড মর্নিং। এতিয়া প্রায় চাৰে ১০টা বাজিছে। মই মোৰ টেৰেছত উঠি আহিছোঁ। আমাৰ টেৰেছ, মোৰ টেৰেছ বুলি ক'লে ভুল হ'ব, আমি সকলোৱে মিলি থাকোঁ। এয়া ওপৰৰ পৰা ভিউটো দেখাইছোঁ, চাওকচোন বন্ধুসকল। এয়া আমাৰ টেৰেছৰ পৰা কেনেকুৱা লাগে ভিউটো? সব গছ গছনি মৰি গৈছে, পানী টানি দিয়া হোৱা নাই ন। এইজোপা সকলোৱে চিনি পায়, এইজোপা বহুত ঔষধি গছ হয়, এলোভেরা হয়। কিন্তু এই এলোভেরার বহুত জাত আছে। আমার ঘর একটা জাতে, মানে এইবিধ এইবিধ জাতরে আছে। এইবিধতকে আরো এবিধ আছে শকত পাতটো, সেইটো আরো বেশি ভাল, এলোভেরা। আর এইবিধ হল ঔষধি গছ, সেইটো দেখিছে যে ফুলটো, এইবিধ হল ঔষধি গছ। এই মই দেখাই আছো, এই পাতটো চিনি পাইছেনে? পাতে গজা বুলিও কয় বহুতে, আৰু ৰদত কিবা আৰু এটা নাম আছে দেই, এইটো পাতে গজা বুলিও কয়, আৰু বহুত নাম আছে। আৰু আপোনালোকক মই ভালকৈ দেখাই আছো পাতটো, আপোনালোকে চিনি পাইছেই চাগে। এই পাতটো যোনে যে পেচাবত যে এই মানে পাথৰ শিল হয়, তেওঁলোকে বোলে এইটো বটি খাব লাগে দিনত, ৰ'দ পৰাৰ ৰ'দৰ সময়ত, আৰু ৰ'দ দিওঁতে, আৰু পানীত ভিজাই থয়, সেই পানীখিনিও খাব পাৰে, আৰু বটি পানে ৰসটো খাব পাৰে, মানে এইটো সুফল পায় বুলি কৈছে। আৰু সব শুনা কথা, সুফল পায় কাৰণে বহুতে কৈছে। এবিধ ঔষধি গছ, আমাৰ বহুত ঔষধি গছ আছে, এইবিলাক এলোভেরা। এইটো অকণমান সেইটোতকৈ বেলেগ যদিও একেই প্ৰায়। আৰু এবিধ আছে যিটো নেকি আমাৰ ওচৰত নাই, আমাৰ ঘৰত। এইটো স্নেক গছ দেখিছে, সৰু জাতটো, এইটো হ'ল ডাঙৰ জাতটো, স্নেক গছ। এইটো ডাঙৰ জাত, এইবিধ নহয়, বহুত ভাল গছ হয়, বহুত অক্সিজেন দিয়ে বোলে এই গছজোপাই। সেইকাৰণে ঘৰৰ ভিতৰত ইনডোৰ প্লেণ্ট হিচাপে এইজোপা এতিয়া প্ৰথমত আছে, এক নম্বৰত আছে। বন্ধুসকল চাই লওক, এইটো বহুত ভাল গছ। আগতেতো আমাৰ ছোৱালী অৱস্থাত দেখিছিলোঁ, ঘাঁহে বহনি ৰাস্তাই, নলাৰ পাৰত কাৰোবাৰ বেৰা যে মানে বেৰ দিয়ে যে বাগানত, বাগিচাবিলাকত, সেই বেৰৰ কিনাৰ কিনাৰে ৰোৱাহে দেখিছিলোঁ। আজিকালি সেই টপে চপে ৰুই একেবাৰে ইয়াৰ সৌন্দৰ্যটো বঢ়াই তুলিছে। আৰু আগতে ইমান গুৰুত্ব পোৱাই নাছিলে এই গছজোপে, স্নেক গছ বুলিয়ে কয় এইজোপাকো। আৰু মোৰ এই গছ মৰিলে নেকি বাৰু, ফুলটো আছে দেখোন আপুনি, এইজোপা কাইটিয়া যে, বহুত দিনৰ মূৰত ওপৰলৈ উঠিছোঁতো, একদম অৱস্থা নাই, গছ গছনিৰ পানী দিয়া নাই যে, বহুত দিন হ'ল পানী দিয়া নাই, মই ওপৰলৈ নহাই হৈছোঁ নহয়। তো এইখিনি মই একদম ধুনীয়া কৰিম, কেইটামান মালি বা কাম কৰা মানুহ আনি তেওঁলোকৰ দ্বাৰা চাফ চিকুণ কৰি আপোনাক তেতিয়া দেখাম। আৰু এয়া আমাৰ ষ্ট'ৰ ৰুম, একদম পূৰা জাম হৈ আছে, এইবিলাক চব চাফা কৰিম বুলি ভাবিছোঁ। আজি হঠাৎ উঠিব লগা হ'ল কিবা এটা কাৰণত। তো বন্ধুসকল বলক মোৰ লগত, এতিয়া আমাৰ টেৰেছখন আজি দেখালোঁ, আৰু ভিউটো দেখালোঁ ন আপোনালোকক, কিমান চাৰিওফালে ঘৰ, গোটেই ৰাস্তা দেখা যায়। গতিকে থৈছোঁ, গুড মৰ্ণিং আকৌ এবাৰ। সেই যে গাড়ীৰ টায়াৰবিলাক দেখিছে, সেইবিলাক আমাৰ গাড়ীৰ টায়াৰ, স্কুটিৰ টায়াৰ হয়, এইবিলাক ৰং দি চব গছ ৰুম, গছ ৰোৱাই আছে। কিন্তু আৰু ধুনীয়াকৈ ৰুম, বিভিন্ন গছ আনি কালেক্ট কৰি আৰু সেই টায়াৰবিলাকৰ ৰং দিম। তো তাৰপিছত আপোনালোকক দেখাম দেই এদিন। এতিয়া চাই লওক কেনেকুৱা মোৰ বাগিচাখন, নাইয়েই বুলিব পাৰি। এইফালে বহুত আছে, এইফালে চব বেটাই থৈছেহি, এই দেখিছে, বৃন্দাবন ক'লেও ভুল নহ'ব, আৰু ঠাই কম না আমাৰ। ঠিক আছে, পিছলৈ দেখাম বুলি চেষ্টা কৰিম দেখাবলৈ। মই মল্লিকাই বিদায় লৈছোঁ এই ধুনীয়া ব্লগটোৰ পৰা।